নমস্কাৰ পুনৰ এবাৰ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ অন্য এটা ভিডিঅ'লৈ। আজিৰ আমাৰ বিষয়বস্তু হৈছে অসম আৰু অসমীয়াৰ এক অতি চিৰপৰিচিত নাম লাচিত বৰফুকন। বলক এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। লাচিত বৰফুকন অসমীয়াৰ এটা অতি পৰিচিত নাম। অসমীয়াৰ আৱেগ বিবেক সকলো অধিকাৰ কৰি আছে লাচিত বৰফুকনৰ বীৰত্বই। অসম আৰু অসমীয়াৰ স্বাভিমানৰ অন্য এক নাম হৈছে লাচিত বৰফুকন। লাচিত বৰফুকনৰ জন্ম হৈছিল 1622 চনৰ 24 নৱেম্বৰ তাৰিখে আহোম ৰাজধানী গড়গাঁৱৰ ওচৰে পাজৰে। তেওঁৰ পিতৃৰ নাম আছিল মোমাই তামুলী বৰবৰুৱা আৰু মাতৃৰ নাম আছিল নাগেশ্বৰী। আহোমসকলৰ এটা বিখ্যাত ফৈদ হ'ল লান ভীমা বংশ। এই ফৈদৰে লোক আছিল লাচিত বৰফুকন। ৰাজকীয় পৰিয়ালত জন্মগ্ৰহণ কৰাৰ বাবে লাচিতে সামৰিক আৰু অসামৰিক দুয়োবিধ শিক্ষাই ল'বলগীয়া হৈছিল। লাচিতৰ জন্ম ৰাজকীয় পৰিৱেশত হোৱাৰ বাবে কৰ্তব্যপৰায়ণতা, কৰ্মনিষ্ঠা, সততা আদি গুণ পৰিয়ালৰ পৰাই পাইছিল। 1671 চনত মোগল আৰু আহোমৰ মাজত শৰাইঘাটৰ যুদ্ধ হৈছিল। এই যুদ্ধত মোগলৰ নেতৃত্ব কৰিছিল ৰামসিংহই আৰু আহোমৰ নেতৃত্ব দিছিল লাচিত বৰফুকনে। লাচিত বৰফুকনে অসমীয়া সেনাৰ সেনাপতিৰ দায়িত্ব লৈ বিশাল মোগল সৈন্য বাহিনী পৰাজিত কৰি অসমৰ পৰা আঁতৰাই পঠাইছিল। শৰাইঘাটৰ যুদ্ধত লাচিতে দেখুওৱা বিক্ৰমৰ ফলস্বৰূপে অসমৰ বুৰঞ্জীত তেখেতৰ নাম জিলিকি আছে। নিজৰ দেশ মাতৃৰ সুৰক্ষাৰ বাবে লাচিত বৰফুকনে মোমায়েকৰ শিৰচ্ছেদ কৰিবলৈকো কুণ্ঠাবোধ কৰা নাছিল। শৰাইঘাটৰ যুদ্ধ সময়ত মোগল সৈন্য কিমান দূৰ আগবাঢ়িছে সেই বিষয়ে জানিবলৈ লাচিতে গুৱাহাটীত গড় নিৰ্মাণ কৰিছিল। গড় নিৰ্মাণৰ বাবে লাচিতে মোমায়েকক দায়িত্বভাৰ দিছিল, কিন্তু কামত গাফিলতি কৰাৰ বাবে লাচিতে মোমায়েকৰ শিৰচ্ছেদ কৰিছিল। লাচিতে কৈছিল যে দেশতকৈ মোমাই ডাঙৰ নহয়। ইয়াৰ পাছতে একে ৰাতিৰ ভিতৰতে বনুৱাসকলে সেই গড়টো নিৰ্মাণ কৰি উলিয়াইছিল। শৰাইঘাটৰ যুদ্ধৰ শেষৰ ফালে মোগলৰ বিৰাট সৈন্যবাহিনীৰ আগত আহোম সেনাই জয়ৰ আশা বাদ দি পিছ হুহুকিবলৈ আৰম্ভ কৰিছিল। সেই সময়তে লাচিতৰ অতিপাত জ্বৰ উঠি আছিল। সেই নৰিয়া গাড়ী এখন নৌকাত উঠি মোগলৰ বিৰুদ্ধে যুঁজ দিবলৈ আগবাঢ়ি আহিছিল আৰু সৈন্যসকলক উদ্দেশ্যি লাচিতে কৈছিল, অসমীয়া ৰনুৱাসকল, মই যুঁজিহে মৰিম, নাইবা মোক বঙালে ধৰি লৈ যাওক, তোমালোকে সুখেৰে ঘৰলৈ যোৱা। লাচিত বৰফুকনৰ এই কথাখিনিয়ে সৈন্যসকলক যথেষ্ট উৎসাহ দিলে আৰু দুগুণ সাহসেৰে যুঁজি মোগলক পৰাস্ত কৰিলে। শৰাইঘাটৰ যুদ্ধৰ প্ৰায় এবছৰ পাছত লাচিত বৰফুকনৰ নৰিয়াত পৰি মৃত্যু হৈছিল। লগতে আমি লাচিত বৰফুকন সম্পৰ্কীয় কিছু অতি গুৰুত্বপূৰ্ণ তথ্যৰ বিষয়ে জানি থওঁ আহক, যি অতি প্ৰয়োজনীয়। লাচিত দিৱস প্ৰতি বছৰে 24 নৱেম্বৰ দিনটো গোটেই অসমতে লাচিত বৰফুকনৰ বীৰত্ব আৰু শৰাইঘাটৰ যুদ্ধত অসমীয়া সেনাৰ বিজয়ৰ স্মৃতিত লাচিত দিৱস হিচাপে পালন কৰা হয়। লাচিত বৰফুকন গ'ল্ড মেডেল বেষ্ট কেডেট অফ NDA। ৰাষ্ট্ৰীয় প্ৰতিৰক্ষা একাডেমীৰ শ্ৰেষ্ঠ পাছিং আউট কেডেটক 1999 চনৰ পৰা প্ৰতি বছৰে লাচিত বৰফুকন সোণৰ পদক প্ৰদান কৰা হয়। মহাবীৰ লাচিত বঁটা টাই আহোম যুৱ পৰিষদে অসমৰ উল্লেখযোগ্য ব্যক্তিসকলক এই বঁটা প্ৰদান কৰে। লাচিত বৰফুকনৰ মৈদাম অসমৰ যোৰহাটৰ হোলোংপাৰাত লাচিত বৰফুকনৰ স্মৃতিত লাচিত বৰফুকন মৈদাম নিৰ্মাণ কৰা হৈছিল। 1672 চনত স্বৰ্গদেউ উদয়াদিত্য সিঙে নিৰ্মাণ কৰা এই সমাধিৰ তলত বৰফুকনৰ অন্তিম অৱশেষ স্থাপন কৰা হৈছিল। আশা কৰোঁ আপুনি ভিডিঅ'টো চাই ভাল পালে। যদিহে ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক এটা কৰি যাবলৈ নাপাহৰিব। যদিহে চেনেলটোলৈ প্ৰথমবাৰ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব। পুনৰ অন্য এটা ভিডিঅ'ত সকলোকে লগ পোৱাৰ আশাৰে ধন্যবাদ।